नमस्कार एबा गुरुत्वपूर्ण खबर होइते स्टुडिओत मय बुनमी भारत एखन हिंदू देश भारतत हिंदू थाकिबय भारतने विश्व सभ्यता जन्म হৈছিল এই মন্তব্য অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা আনহাতে কা সন্দৰ্ভত নিজৰ স্থিতি স্পষ্ট কৰিছে অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই আৰু এইটো জনায়ে কৈছো এই গুৰুত্বপূৰ্ণ খবৰটো মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ এক বিশেষ মন্তব্য ভাৰত হিন্দু দেশ হিন্দুৰ দেশ হৈ থাকিব ভাৰত ধৰ্মনিৰপেক্ষ শব্দটো ভাৰতে স্বাধীনতা লাভ কৰাৰ পিছতহে আহিছে এই মন্তব্য অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ ভাৰতত হিন্দুৱে প্ৰাধান্য পাবই লাগিব 1947 ৰ পিছতহে ধৰ্মনিৰপেক্ষ শব্দটো ভাৰতলৈ আহিছে ভাৰত সদায় হিন্দু দেশ হৈ থাকিব যত মুছলমানো থাকিব পাৰিব এই মন্তব্য অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ সমগ্ৰ বিশ্বৰ বাবে হিন্দু দেশ কেৱল এখনেই আছে গতিকে বিপদৰ পৰা হিন্দু অকল ভাৰতলৈ নাহি যাব কলৈ 5-6000 বছৰৰ আগৰ পৰাই ভাৰত এখন হিন্দু দেশ প্ৰতিজন হিন্দুৰ মাতৃভূমি হৈছে ভাৰত ভাৰততে হিন্দুৰ সভ্যতা সৃষ্টি হৈছিল ভাৰতত আজীৱন হিন্দুৰ সভ্যতা থাকি যাব বিশ্বৰ কোনো হিন্দু লোক যদি বিপদত পৰে তেন্তে ভাৰতলৈ আহিব পাৰিব এই মন্তব্য অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ ভাৰতক মনে প্ৰাণে মানি লোৱা সকলক আদৰি লোৱাত আপত্তি নাই কিন্তু তেওঁলোকে ভাৰতৰ সংস্কৃতি ভাৰতৰ সভ্যতাক মানি ল'ব লাগিব আনহাতে কা সন্দৰ্ভতো স্পষ্ট মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত মন্তব্য কৰাৰ পিছতে তেওঁ পুনৰ টুইটযোগে কা সন্দৰ্ভতো স্পষ্ট মন্তব্য কৰিছে প্ৰতিজন হিন্দুক ৰক্ষণাবেক্ষণ দিয়া কথা কৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে গতিকে ভাৰতত হিন্দু থাকিবই ভাৰতত হিন্দুৱে প্ৰাধান্য পাবই এই মন্তব্য অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ আৰু ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে এক ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত এই মন্তব্য কৰাৰ পিছতে টুইটযোগে কা সন্দৰ্ভত নিজৰ স্থিতি স্পষ্ট কৰি দিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই আৰু এই মুহূৰ্তত জনাই গৈছো এই গুৰুত্বপূৰ্ণ খবৰটো অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ এক বিশেষ মন্তব্য ভাৰত হিন্দুৰ দেশ হৈ থাকিব ভাৰতবৰ্ষ ধৰ্মনিৰপেক্ষ শব্দটো ভাৰতে স্বাধীনতা লাভ কৰাৰ পিছতহে আহিছে এই মন্তব্য অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ ভাৰতত হিন্দুৱে প্ৰাধান্য পাবই লাগিব 1947 ৰ পিছতহে ধৰ্মনিৰপেক্ষ শব্দটো ভাৰতলৈ আহিছে ভাৰত সদায় হিন্দু দেশ হৈ থাকিব যত মুছলমানো থাকিব পাৰিব সমগ্ৰ বিশ্বৰ বাবে হিন্দু দেশ কেৱল এখনেই আছে গতিকে যিসকল হিন্দু বিপদত পৰে তেওঁলোক ভাৰতলৈ আহিব পাৰিব আৰু 5-6000 বছৰৰ আগৰ পৰাই ভাৰত এখন হিন্দু দেশ প্ৰতিজন হিন্দুৰ মাতৃভূমি হৈছে ভাৰত ভাৰততে হিন্দুৰ সভ্যতা সৃষ্টি হৈছিল ভাৰতত আজীৱন হিন্দুৰ সভ্যতা থাকি যাব বিশ্বৰ কোনো হিন্দু লোক যদি বিপদত পৰে তেন্তে ভাৰতলৈ আহিব পাৰিব এই মন্তব্য অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ আনহাতে কা সন্দৰ্ভতো নিজৰ স্পষ্ট মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত মন্তব্য কৰাৰ পিছতে তেওঁ পুনৰ টুইটযোগে কা সন্দৰ্ভত স্পষ্ট মন্তব্য কৰিছে